নাইণ্টি পইণ্ট এইট ৰেডিঅ' জ্ঞান মালিনীৰ দৃষ্টিৰ লক্ষ্য অনুষ্ঠানলৈ আপোনাক স্বাগতম জনালোঁ আজিৰ অনুষ্ঠানৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছোঁ কংকন প্ৰশ্ৰোতা আজিৰ দৃষ্টিৰ লক্ষ্য অনুষ্ঠানটি ছাত্ৰ ছাত্ৰীসকলৰ বাবে সজাই আনিছোঁ জীৱনৰ ইতিবাচক লক্ষ্য বিষয়ক এলানি কথিকা এই কথিকাটি আগবঢ়াইছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষা তথ্য বিভাগৰ সহকাৰী অধ্যাপক ডঃ প্ৰাঞ্জল বুঢ়াগোহাঁই আৰু আজিৰ অনুষ্ঠানত আপোনালোকলৈ আগবঢ়াইছোঁ এই কথিকালানিৰ প্ৰথমটি খণ্ড তেন্তে বিস্ৰোতা আহক আৰু পলম নকৰি ডক্টৰ প্ৰাঞ্জল বুঢ়াগোহাঁইৰ কাষলৈ যাওঁ সকলোকে নমস্কাৰ জনাইছোঁ আজিকালিৰ দিনত কিছুমান কথা খুব বেছিকৈ পতা হয় বা মানুহ মোটামুটি খুব বেছিকৈ সচেতন হৈছে এইবিলাক কথা পাতিবৰ কাৰণে তাৰ ভিতৰত এটা হৈছে কেৰিয়াৰ ৰিলেটেড কথা আৰু এইটোক লৈ ছাত্ৰ ছাত্ৰীসকল মাক দেউতাক শিক্ষয় শিক্ষয়িত্ৰী সকলোৱে খুব বেছি সচেতন খুব বেছি কনচাৰ্ণ মোটামুটি এটা ট্ৰেণ্ডেই আহিছে যে সকলো মানুহে কেৰিয়াৰ বিষয়ে কথা পাতিব খোজে কেৰিয়াৰ বিষয়ে শুনিব খোজে কেৰিয়াৰ পৰামৰ্শ দিয়ে তেনেকুৱা অনুষ্ঠান বহুত গঢ় লৈ উঠিছে বহুত তেনেকুৱা কেৰিয়াৰ প্ৰফেচনেলছ আহিছে সকলো ফালৰ পৰা কেৰিয়াৰ যিটো শিক্ষা এই কেৰিয়াৰ শিক্ষাটোৰ মোটামুটি যদিও আমি কওঁ মোটামুটি জয় জয়ময়ময় অৱস্থা এটা হৈ আছে এতিয়া কথাটো খুব বেয়া নহয় ভাল কথা এটা ভাল কথা এটা কিন্তু মোৰ ব্যক্তিগত ফালৰ পৰা মই গোটেই প্ৰচেষ্টাটোত মানে এটা শ্বৰ্টফল বা কিছুমান সীমাবদ্ধতা দেখা পাওঁ লিমিটেশ্যনছ দেখা পাওঁ দেখা পোৱা প্ৰথম কথাটো হ'ল কি গোটেই এই বিষয়ে যিখিনি আলোচনা এই আলোচনাখিনি এটা হলিষ্টিক বা সম্পূৰ্ণ আলোচনা এটা নহয় মানে কেৰিয়াৰ কথাটোৱে আমাক এটা এণ্ড পইণ্ট এটা জীৱনত আমি পাব লগা শেষ পিন্ধু এটা আচলতে নিৰ্ধাৰণ কৰি দিয়ে সকলোৱে সেই কথাটোৱে আচলতে পাতে যে ছিম্পলকে ক'বলৈ গ'লে মই ডক্টৰ হ'ম মানে দেৰ ইজ এন এণ্ড পইণ্ট অফ লাইফ জিন্দগীৰ এটা এণ্ড পইণ্ট শেষ পিন্ধু এটা মই ডক্টৰ হ'মগৈ মই ইঞ্জিনিয়াৰ হ'মগৈ মই এজন বোলে শিক্ষক হ'মগৈ মই এজন বোলে মেডিকেল প্ৰফেচনেল হ'মগৈ চ' এই ধৰণৰ এটা এণ্ড পইণ্টৰ কথা পাতে মানে এই এণ্ড পইণ্টৰ কথা পাতোঁতে আমি বহুত কিছুমান গুৰুত্বপূৰ্ণ তাৰ লগত জড়িত কথা এই কথাবিলাক পাহৰি যাওঁ বা কথা পতা নহয় কেৰিয়াৰ কথাটো ইমান বেছি নেৰৌড ঠেক ঠেক গণ্ডিৰ ভিতৰত সোমাই গ'ল যে সেই কথাটোৱে বহুত সময়ত লাভতকৈ কেতিয়াবা কেতিয়াবা লোকচান কৰা দেখা যায় কথাটো মই নিগেটিভলি কোৱা নাই মই এইটো কাৰণত কৈছোঁ যে তাৰ লগত আৰু পাতিব লগা কথা কিছুমান আছে তো এই মোৰ কথাখিনিও মোটামুটি কেৰিয়াৰ ৰিলেটেড কথা বুলিয়ে ধৰিব পাৰি কিন্তু মই তাৰ লগত জড়িত আশে পাশে থকা আন কিছুমান কথাকৈ এই গোটেই আলোচনাটোক এটা হলিষ্টিক ট'টেল কমপ্লিট সম্পূৰ্ণৰূপ দিবলৈ যত্ন কৰিম ঠিক আছে প্ৰথমতে মই আলোচনাটো আগবঢ়াই নিয়াৰ আগতে মই কেইটামান শব্দ কৈ লওঁ শব্দ কৈ লওঁ এক নম্বৰ কথাটো ক'লোঁ মই জব দুই নম্বৰ কথাটো ক'লোঁ মই কেৰিয়ৰ তিনি নম্বৰ কথাটো মই কলিং চাৰি নম্বৰ কথাটো ক'লোঁ মই পাৰ্পাজ পাৰ্পাজ অফ লাইফ আকৌ মনত পেলাইছোঁ চাৰিটা কথা ক'লোঁ জব কেৰিয়াৰ কলিং এণ্ড পজিটিভ পাৰ্পাজ অফ লাইফ তাৰে ভিতৰত আমি যিটো কথা বেছিকৈ পাতোঁ সেইকেইটা হৈছে জব বা কেৰিয়াৰ এইকেইটা কথা পাতোঁ আচ্ছা মই গোটেই কথাকেইটা মই কি অৰ্থত ব্যৱহাৰ কৰিছোঁ সেই কথাটোৰ পৰা কৈ লওঁ জব বুলি যেতিয়া আমি কওঁ জব বুলি ক'লে কথাটো একদম চিম্পল হৈ থাকে যে মই আৰ্ণ কৰিবৰ জোখাৰে মোৰ লাইভলিহুড বা জীৱন জীৱিকাৰ জোখাৰে মই জীয়াই থাকিবৰ জোখাৰে মই আৰ্ণ কৰিব পৰাকৈ ইনকাম কৰিব পৰাকৈ উপাৰ্জন কৰিব পৰাকৈ মই যিটো কাম কৰোঁ সেইটোকে আমি জব বুলি কৈ লওঁ সদ্যহতে সেইটোৱে জব বা চাকৰি দ্বিতীয় কথাটো আহিলে কেৰিয়াৰ কেৰিয়াৰটো জবতকৈ অলপ ওপৰৰ খাপৰ বুলি মই কৈ লৈছোঁ এই মুহূৰ্তত অলপ ওপৰৰ ওপৰৰ ইন দ্য চেন্স এনেকুৱা অৰ্থত মই ওপৰৰ বুলি কৈছোঁ যে কেৰিয়াৰত আমি এটা ষ্টেপৰ পৰা এটা ধাপৰ পৰা আন এটা ধাপলৈ আগবাঢ়ি যোৱা বা উন্নীত হৈ যোৱা প্ৰম'চন হৈ যোৱাৰ কথা এটা থাকে কেৰিয়াৰত জব বুলি ক'লে সেই কথাটো আমি নাভাবোঁ জব বুলি ক'লে আমি সেই কথাটো নাভাবোঁ কিন্তু কেৰিয়াৰ বুলি ক'লে এটা ধাপৰ পৰা আন এটা ধাপলৈ আগবাঢ়ি যোৱা বা উন্নীত হৈ যোৱাৰ কথা এটা আমি লগতে ভাবোঁ সেইটো কেৰিয়াৰ আৰু কেৰিয়াৰ তাতেই সীমাবদ্ধ জব যেনেকৈ কেৱল আৰ্ণ কৰা বা উপাৰ্জন কৰাত সীমাবদ্ধ কেৰিয়াৰটো উপাৰ্জন কৰাৰ লগত তাত আৰু এটা বস্তু আছে সেইটো হৈছে ইটো ধাপৰ পৰা সিটো ধাপলৈ আগবাঢ়ি যোৱা কথাটো এই দুটা কথাতে কেৰিয়াৰ সীমাবদ্ধ তিনি নম্বৰ কথা এটা মই কৈছিলোঁ কলিং বুলি কলিংটো কলিংটো আকৌ তাতকৈ মই এটা বহল অৰ্থত ব্যৱহাৰ কৰিছোঁ কেৱল উপাৰ্জন আৰু এটা ধাপৰ পৰা আনটো ধাপলৈ আগবাঢ়ি যোৱাৰ লগতে কলিঙত থাকে এটা ভিতৰৰ আহ্বান মানুহৰ মনৰ ভিতৰৰ পৰা ভিতৰৰ এটা আহ্বান থাকে সেই আহ্বানটো যেতিয়া থাকে তাক আমি কেৱল কেৰিয়াৰ বুলি নকৈ জব বুলি নকৈ কলিং বুলি কৈছোঁ মানে তিনিটা কথা থাকে আৰ্ণিং উপাৰ্জন দুই নম্বৰ কথা এটা ধাপৰ পৰা আন এটা ধাপলৈ উন্নীত হৈ যোৱা কথাটো কেৰিয়াৰৰ কথাটো তিনি নম্বৰ কথা এটা থাকে সেইটো হৈছে সেই কামটোৰ প্ৰতি এটা হৃদয়ৰ আহ্বান এই তিনিটা কথা লগে লাগিলে আমি এটা কলিং বুলি কৈছোঁ কিন্তু মই আৰু এটা শব্দ আপোনালোকক কৈ থৈছিলোঁ সেইটো হৈছে পজিটিভ পাৰ্পাজ অফ লাইফ এই কথাটো আকৌ মই এই তিনিটাতকৈ এটা বহল চেন্সত ব্যৱহাৰ কৰিছোঁ অৰ্থাৎ ইয়াত এটা আৰ্ণিঙৰ কথা থাকিব ইয়াত কেৰিয়াৰৰ কথা থাকিব ইয়াত কলিঙৰ কথা থাকিব প্লাছ যোগ জীৱনটোক ইতিবাচকভাৱে চাবৰ জোখাৰে জীৱনটোক অৰ্থপূৰ্ণভাৱে জীয়াই থাকিবৰ জোখাৰে জীৱনটোক অৰ্থপূৰ্ণভাৱে বেলেগৰ কাৰণে জিন্দগীৰ কাৰণে ভৱিষ্যত প্ৰজন্মৰ কাৰণে মানুহৰ কাৰণে পৃথিৱীৰ কাৰণে কামত লাগিবৰ জোখাৰে এটা ইতিবাচক উদ্দেশ্য বা লক্ষ্য জীৱনৰ লগত জড়িত হৈ থাকিব এই গোটেইকেইটা কথা একেলগতে যেতিয়া জড়িত হৈ থাকিব তাক মই ইতিবাচক পাৰ্পাজ বা ইতিবাচক লক্ষ্য বুলি কৈছোঁ জীৱনৰ ইতিবাচক লক্ষ্য মই আকৌ ৰিপিট কৰিছোঁ জীৱনৰ ইতিবাচক লক্ষ্য বুলি যেতিয়া মই কৈছোঁ তাত এই গোটেই তিনিটা কথা আগৰ তিনিটা কথা সোমাই থকাৰ উপৰিও জীৱনটোক মানুহৰ কাৰণে পৃথিৱীৰ কাৰণে ভৱিষ্যত প্ৰজন্মৰ কাৰণে কামত লগা কৰি তুলিবৰ কাৰণে কামত লগা কৰি তুলিবৰ জোখাৰে কিছুমান ইতিবাচক লক্ষ্য বা ইতিবাচক তেনেকুৱা কামৰ ইতিবাচক উদ্দেশ্য থাকিব এই গোটেইকেইটা কথাক একেলগতে মই জীৱনৰ ইতিবাচক উদ্দেশ্য বুলি কৈছোঁ এতিয়া শ্ৰোতাসকল যে মই আজি পোনপটীয়াকৈ জবৰ কথা নাপাতোঁ পোনপটীয়াকৈ কেৰিয়াৰৰ কথা নাপাতোঁ পোনপটীয়াকৈ মই কলিঙৰ কথাও নাপাতো মই পাতিম জীৱনৰ ইতিবাচক লক্ষ্যৰ কথা কিন্তু এই কথাটো পাতোঁতে আপোনালোকে নিশ্চয় এই কথাটো বুজি পালে যে মই কেৰিয়াৰৰ কথাটো তাক সামৰি ল'ম জবৰ কথাটো তাক সামৰি ল'ম কলিঙৰ কথাটো তাক সামৰি ল'ম কিন্তু কেৱল এটা তাৰ অংশ হিচাপে সামৰি ল'ম মই প্ৰথমতে কৈ লৈছিলোঁ যে মই গোটেই কাৰ্বাৰটো এটা হলিষ্টিক বা সম্পূৰ্ণ এপ্ৰ'চ চাবলৈ যত্ন কৰিম আচ্ছা আমি যেতিয়া সম্পূৰ্ণ এপ্ৰ'চটোত নাচায়ে আমি যেতিয়া পাৰ্ট পাৰ্টকৈ চাওঁ খণ্ড খণ্ডকে চাওঁ জীৱনটোক যেতিয়া আমি দিখণ্ডিত কৰি পেলাওঁ খণ্ডিত কৰি পেলাওঁ খণ্ডিত কৰি জীৱনৰ বাকী কথাবিলাক আঁতৰাই কেৱল কেৰিয়াৰটোত যেতিয়া ফ'কাছ কৰি দিওঁ কেতিয়া কেৱল কেৰিয়াৰৰ কথা আমি ভাবি দিওঁ তেতিয়া আমাৰ লোকচান কি হয়নো তেতিয়া আমাৰ দুখ কি হয়নো এতিয়া মই ক'ব লগা কথাটো হৈছে তেতিয়া আমাৰ সাংঘাতিক লোকচান হয় আৰু যিটো লোকচান মই চকুৰে দেখি আহিছোঁ আপোনালোকেও দেখি আহিছে চাগে আজিলৈকে ভাবি চোৱা নাই কথাটো কিন্তু মই আপোনালোকে ভাব ভাবিবলৈ ক'ম আজি আপোনাক মই ক'লোঁ যে জীৱনটো এটা হলিষ্টিক টুটেল সম্পূৰ্ণ বহুত কথা ইয়াৰ লগত জড়িত হৈ থাকে এই গোটেই কথাখিনি হলিষ্টিকেলি নাচায় সম্পূৰ্ণভাৱে নাচায় কেৱল কেৰিয়াৰ কথাটোক যদি আমি ছেপাৰেটকৈ চাই দিওঁ আৰু কেৰিয়াৰটোৱে যদি সৰ্বোচ্চ আমি নিয়োগ কৰি দিওঁ সেই কেৰিয়াৰটোত সেই জবটো পোৱাটোৱে যদি জীৱনৰ আমি শেষ কথা বুলি ধৰি লওঁ সেই জেগাটোলৈ যোৱাটোকে যদি সেই এণ্ড পইণ্টটো এচিভ কৰাটোকে যদি আমি জীৱনৰ শেষ কথা বুলি ধৰি লওঁ তেতিয়াহ'লে লোকচান আছে কি মই বোলো কৈ লৈছোঁ যে সেই কথাটোত অলপ অসুবিধা আছে লোকচান আছে মই এটা উদাহৰণ দিছোঁ ধৰা হওক এতিয়া মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিছে হাই ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট দিছে তাৰপিছত মেট্ৰিক পাছ কৰাৰ পিছত এজন ষ্টুডেণ্টে তেওঁৰ এটা এণ্ড পইণ্ট ঠিক কৰিছে জীৱনৰ তেওঁ এটা গ'ল ঠিক কৰিছে তাতে কেৰিয়াৰ বুলি ভাবিছে তেওঁ এতিয়া মেডিকেল প্ৰফেচনেল হ'ব বা ডক্তৰ হ'ব বা তেওঁ এজন শিক্ষক হ'ব শিক্ষক হ'ব এতিয়া মই আপোনাক কৈছোঁ যে ধৰা হওক তেওঁৰ জীৱনৰ লক্ষ্য শিক্ষক হোৱা তেওঁ মেট্ৰিক পাছ কৰাৰ পাছতে কষ্ট কৰিলে পঢ়িলে হাই ছেকেণ্ডেৰী পাছ কৰিলে হাই ছেকেণ্ডেৰী পাছ কৰাৰ পাছতে তেওঁৰ টেট এক্সাম দিলে টেট একজাম দি তেওঁ পাছ কৰিলে পাছ কৰাৰ পাছত তেওঁৰ নম্বৰৰ ওপৰত নিৰ্ভৰ কৰি বা টেটৰ নম্বৰৰ ওপৰত নিৰ্ভৰ কৰি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিয়েই তেওঁ প্ৰাথমিক বিদ্যালয়ত বা ক'ৰবাত এটা শিক্ষকৰ চাকৰি পালে আচ্ছা তেওঁৰ জীৱনৰ লক্ষ্য আছিলে শিক্ষক হোৱা তেওঁ ওঠৰ বছৰ বয়সতে ঊনৈছ বছৰ বয়সতে তেওঁ শিক্ষক হ'ল এতিয়া এতিয়া মোৰ কুৱেশ্যনটো হৈছে তাৰ পাছত তাৰপাছত কি মানে তেওঁতো লক্ষ্য পালেগৈ জীৱনৰ ঊনৈছ বছৰ বয়সতে বিছ বছৰ বয়সতে তেওঁ ডাক্তৰ হ'ম বুলি ভাবিছিলে তেওঁ পঁচিছ বছৰ বয়সতে তেওঁ ডাক্টৰ হ'ল ডাক্তৰ হ'ল তাৰপিছত এটা সমস্যা আছে তাৰপিছত কি কৰিম আমি কেৱল মৰিবৰ কাৰণে বাট চাই থাকিম নেকি তাৰ পিছৰ জীৱনটো কেৱল আমাৰ মৰিবৰ কাৰণে এটা অন্তহীন অন্তহীন অপেক্ষা হ'ব নেকি নে এটা ধাপৰ পৰা আন এটা ধাপলৈ প্ৰমোচন হৈ থকাটোৱেই জীৱনৰ শেষ কথা হ'ব এইটো এটা সমস্যা আছে ঠিক আছে ধৰা হওক তেওঁ পাই গ'ল যদিহে যদিহে কিছটো আকৌ এনেকুৱা হয় যে তেওঁ ডক্টৰ হ'ব খুজিছিলে একদম প্ৰাণে প্ৰাণে তেওঁ ডক্টৰ হ'ব খুজিছে ঘৰতো বিচাৰে যে তেওঁ ডক্টৰেই হ'ব লাগিব ডক্টৰৰ বাহিৰে বেলেগ কথা আৰু তেওঁলোকে ভাবিবই নোৱাৰে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী ভাবিলে যে তেওঁলোকৰ ছাত্ৰ ডক্টৰেই হ'ব ডক্টৰ হ'ব ই হেজ অল দ্য কেপাবিলিটিছ সকলো ধৰণৰ ক্ষমতা আছে তেওঁ পঢ়াত ভাল তেওঁ ডক্টৰ হ'ব পাৰিব তেওঁ ডক্টৰ হ'ব এতিয়া মোৰ প্ৰশ্নটো হ'ল সকলোৰে ইমান আকাংক্ষা তেওঁৰো ইমান আকাংক্ষা তেওঁ সেইটোতেই ধিয়াই আছে সেইটোতে তেওঁ সকলো উৎসৰ্গা কৰিছে তাৰপিছত তেওঁ ডক্টৰ নহ'ল তেওঁ নহ'ল ডক্টৰ পঁচিছ বছৰ হ'ল ত্ৰিছ বছৰ হ'ল তেওঁ ডক্টৰ হ'ব নোৱাৰিলে হ'বওতো পাৰে হ'বওতো পাৰে তেওঁৰ জীৱনৰ লক্ষ্য আছিলে তেওঁ ডক্টৰ হোৱা তেওঁ ডক্টৰ নহ'ল তাৰপিছত কি হ'ব তাৰপিছত তেওঁ মৰি থাকিব নে কি আচ্ছা আমি যেতিয়া গোটেই কেৰিয়াৰ ৰিলেটেড ফিনামিননবিলাক চাওঁ তেতিয়া একজেক্টলি আমি দুটা পইণ্টেই দেখোঁ এটা পইণ্ট হৈছে তেওঁলোকে খুব সোনকালে এটা বয়সত এটা কেৰিয়াৰ এচিভ কৰিলে বা এটা গ'ল এচিভ কৰিলে তাৰপিছত তেওঁলোকৰ পিছৰ জীৱনটো এক প্ৰকাৰ ব্লেংক শূন্য তাৰপিছত তেওঁলোকে কৰিবলগা একো নাই কাৰণ তেওঁলোকে জীৱনৰ লক্ষ্যটো এচিভ কৰিলেই নহয় পালেই নহয় আৰু ছেকেণ্ড ফিনামিননটো ক'লোঁ মই যে তেওঁলোকে সাংঘাতিকভাৱে ষ্ট্ৰিক্টলি জীৱনৰ এটা কেৰিয়াৰ বা এটা জব বা এটা এণ্ড পইণ্ট ঠিক কৰি লৈছে আৰু সেইটোৰ কাৰণে সাংঘাতিক ষ্ট্ৰাগল কৰিছে ষ্ট্ৰাগল কৰাৰ পিছত তেওঁ ফেইল কৰিছে ফেইল কৰিছে মই সুধিলোঁ তাৰপিছত যে তাৰপিছত কি তাৰপিছত তেওঁৰ জীৱনৰ গোটেই পিছৰ জীৱনটো এক প্ৰকাৰৰ হতাশা এক প্ৰকাৰৰ ডিপ্ৰেশ্যন এক প্ৰকাৰৰ মানসিক ৰোগৰ নামান্তৰ মাত্ৰ তাৰ বাহিৰে তেওঁৰ জীৱনত একো নাই গোটেই জীৱনত তেওঁ যদি বেলেগ কাম কৰিছেও তেতিয়াহ'লে তেওঁ গোটেই জীৱন সা হোতাহ সমনীয়াৰে কটাই দিছে তেওঁ যদি নাপালে একো নাপালে তথাপিতো সা সুতাহটো আছেই এনেকুৱা মই বহুত ছাত্ৰ ছাত্ৰী দেখিছোঁ বহুত মানুহ দেখিছোঁ যি জীৱনত এটা কেৰিয়াৰ বা এটা লক্ষ্য ঠিক কৰি লয় আৰু সেই লক্ষ্যটোত উপনীত হোৱাৰ পাছত তেওঁ আচলতে কৰিবলৈ একো নাথাকে তেওঁ কেৱল নিজৰ পেট বঢ়োৱা নিজৰ গাড়ী নিজৰ ঘৈণী এনেকুৱা কেইটামান কথাত তেওঁৰ জীৱনৰ বাকীখিনি সময় পৰিচালিত কৰি দিয়ে আৰু এনেকুৱা মানুহো দেখিছোঁ যি জীৱনত এটা লক্ষ্য ঠিক কৰাৰ পিছত তেওঁ সেই লক্ষ্যটোত উপনীত হ'ব নোৱাৰে উপনীত হ'ব নোৱাৰাৰ পিছত তাৰ জীৱনটোত তেওঁৰ পিছৰ জীৱনটো গোটেইটো সা হুতা আৰু সমনীয়াহৰ নামান্তৰ মাত্ৰ হয় এনেকুৱা মই বহুত কেছ দেখিছোঁ আচ্ছা এই সমস্যাটো কিয় আহিছে আকৌ এনেকুৱা কথাও মই দেখিছোঁ এনেকুৱা কথাও মই দেখিছোঁ যে কিছুমানে জীৱনৰ এটা লক্ষ্য ল'লে লক্ষ্যটো পোৱাৰ পাছত তেওঁ ইমানেই অসন্তুষ্ট হয় ইমানেই অসন্তুষ্ট হয় যে তেওঁৰ পিছৰ কামখিনিত এক প্ৰকাৰৰ বোৰদম মাত্ৰ হয় একদম বোৰ হৈ থাকে তেওঁ এনেকুৱাও দেখিছোঁ মই যে তেওঁ যেতিয়া লক্ষ্যতে যেতিয়া স্থিৰ কৰে সেই লক্ষ্যটো পাব পৰাকৈ তেওঁৰ সামৰ্থ্য নাথাকে আৰু সামৰ্থ্য নাথাকাৰ কাৰণে তেওঁ সাংঘাতিক হতাশা এটাত ভুগে এই অসামৰ্থ বা তেওঁ যে সেই লক্ষ্যটো পাব নোৱাৰিলে বহুত কথাই ইয়াত বৰঙণি যোগায় তাৰ ভিতৰত এটা ডেফিনেটলি তেওঁৰ নিজৰ কেপাচিটি আছে নিজৰ কেপাচিটিয়ে তেওঁৰ লক্ষ্যটো এনেকৈ ছেট কৰিলে যিটো তেওঁৰ কেপাচিটিয়ে ঢুকি পাব নোৱাৰে ঢুকি পাব নোৱাৰে এক নম্বৰ কথা দুই নম্বৰ কথা তেওঁৰ কেপাচিটি কেনেবাকৈ ঢুকি পালেও তাৰ লগত আন কিছুমান সামাজিক অৰ্থনৈতিক বা বেলেগ বেলেগ ৰাজনৈতিক কথা জড়িত হৈ থাকিব পাৰে যিবিলাকৰ কাৰণে তেওঁ সেই লক্ষ্যটো উপনীত হ'ব নোৱাৰিব পাৰে যিকোনো কাৰণতে নহওক কিয় তেওঁ যেতিয়া লক্ষ্যটোত উপনীত হ'ব নোৱাৰে তেওঁ এক প্ৰকাৰৰ হতাশাত ভোগে বিশেষকৈ ডিপ্ৰেশ্যনত ভোগে এই এনেকুৱা ধৰণৰ ফিন'মেনন কিছুমান আহি যায় আচ্ছা এই ফিন'মেননবিলাক কেলে আহিলে মই আপোনালোকক অলপ আগতে কৈ আছিলোঁ যে আমি যেতিয়া জীৱনটোক পাৰ্চিয়েলি খণ্ডিতভাৱে কেৱল কেৰিয়াৰ ৰিলেটেড থটত আমি যেতিয়া ডিভ কৰি দিওঁ কেৰিয়াৰ ৰিলেটেড থ'টত যেতিয়া আমি খণ্ডিতকৈ গোটেই কথাবিলাক জীৱনৰ বাকী কথাবিলাক এৰাই চাবলৈ আৰম্ভ কৰোঁ তেতিয়া আমি এক প্ৰকাৰৰ এনেকুৱা ফেনমিনন কিছুমানত উপস্থিত হওঁগৈ আৰু যিটোক ক'লোঁ মই যে বৰ শোষকৰ কথা নহয় যদি সেই কেৰিয়াৰ ৰিলেটেড কথাবিলাক এনেকৈ খণ্ডিতকৈ চাব পৰা নাযায় বা চালে অসুবিধা আছে তেতিয়াহ'লে সেই কথাটোক আমি হলিষ্টিকেলি কেনেকৈ চাম সম্পূৰ্ণভাৱে কেনেকৈ চাম আচ্ছা সম্পূৰ্ণভাৱে কেনেকৈ চাম সেই কথাখিনি ক'বলৈকে আচলতে মই সেইটো উপস্থিত হৈছোঁ সম্পূৰ্ণভাৱে কেনেকৈ যাম কেৰিয়াৰটো কিমান খণ্ডিতকৈ ছেপাৰেটকৈ ছেপাৰেটকৈ পৃথকিতভাৱে পৃথক কৰি নাচাই আমি জীৱনৰ লগত জড়িত কৰি তাতকৈ বহল পৰিসৰত তাতকৈ সম্পূৰ্ণ পৰিসৰত কেনেকৈ চাম যিটো চালে আমি সেই কেৰিয়াৰটো বা সেই লক্ষ্যটোত সেই এণ্ড পইণ্টটোত উপনীত হওঁ বা নহওঁ কেতিয়া হ'লোঁ বা কেতিয়া নহ'লো এই কথাবিলাকে বৰ বেছিকৈ লাইফৰ হেপিনেছত লাইফৰ ৱেলবিংত মেটাৰ নকৰা হৈ যাব ইমান বেছিকৈ লাইফক সি প্ৰভাৱিত কৰিব নোৱাৰিব সেই লক্ষ্যটোত মই আজিয়েই উপনীত হ'লোঁ বা কাইলৈ উপনীত হ'লোঁ মই হ'লোঁ বা নহ'লোঁ মই হ'ব পাৰিম বা নোৱাৰিম এই কথাবিলাকে তেতিয়া জিন্দগীত ইমান বেছি প্ৰভাৱিত কৰিব নোৱাৰা হ'ব কিন্তু আমাৰ বৰ্তমানৰ ছিটুৱেশ্যন দেখিছোঁ সেই লক্ষ্যটোত উপনীত হ'ব পৰা নোৱাৰা কথাটোৱে জিন্দগীক বহুত বেছিকৈ প্ৰভাৱিত কৰে আনকি বহুতে লক্ষ্যত উপনীত হ'ব নোৱাৰিলে জীয়াই থকাহি প্ৰয়োজন নাই বুলি ভাবিবলৈ আৰম্ভ কৰে জীৱনটোৱেই শেষ বুলি ভাবিবলৈ আৰম্ভ কৰে জীৱনটোৱে অৰ্থহীন বুলি ভাবিবলৈ আৰম্ভ কৰে কিন্তু মই কৈছোঁ কি জীৱনৰ এটা সামান্য লক্ষ্য সামান্য কেৰিয়াৰ সামান্য এণ্ড পইণ্ট কেনট বি ইকুৱেটেড উইথ দ্য লাইফ সি জিন্দগীৰ সমানুপাতিক বা সমান্তৰাল বা জিন্দগীৰ সমান কেতিয়াও নহয় জিন্দগী জীৱন এটা বেলেগ টুটেল বস্তু এণ্ড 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 পইণ্ট আৰু এটা গ'ল বা লক্ষ্য ইটছ জাষ্ট এ চিম্পল পাৰ্ট অফ লাইফ এটা চাকৰি এটা কেৰিয়াৰ এটা জব এটা লক্ষ্যবিন্দু জীৱনৰ ই জীৱনৰ এটা এটা অংশ মাত্ৰ ইভেন আনকি সেই লক্ষ্যটোত যদি আমি উপনীত নহওঁ আমাৰ জীৱনৰ ইমান প্ৰচণ্ড ক্ষমতা আছে যে তেনেকুৱা লাখ লাখ লক্ষ্য আমি ইতিমধ্যে অলৰেডি ইমিডিয়েটলি ছেট কৰিব পাৰোঁ আৰু তাৰপিছত আমাৰ জীৱনক আমি লৈ যাব পাৰোঁ যদিহে আমাৰ জীৱনৰ ইমান প্ৰবেবিলিটি আছে ইমান ক্ষমতা আছে যে তেনেকুৱা লক্ষ লক্ষ গ'ল আমি প্ৰত্যেক দিনেই ছেট কৰিব পাৰোঁ আৰু তাৰপিছত আমি দৌৰিব পাৰোঁ চেষ্টা কৰিব পাৰোঁ তেতিয়াহ'লে সামান্য এটা গ'লৰ কাৰণে সামান্য এটা কেৰিয়াৰ কাৰণে সামান্য এটা জবৰ কাৰণে নাপালোঁ বুলি সময়ত নোৱাৰিলোঁ বুলি আমি হতাশ হোৱাৰ ডিপ্ৰেছ হোৱাৰ প্ৰয়োজন ক'ৰবাত থাকে নেকি থাকে নেকি ঠিক আছে এইখিনি কথা কৈ মই আজি ফাৰ্ষ্ট অংশটো প্ৰথম অংশটো সামৰিম ইয়াৰ পিছত আমি মই ক'লোঁ যে এতিয়া হলিষ্টিকেলি আমি চাম গতিকে হলিষ্টিক এপ্ৰ'চত চাবলৈ হ'লে আমি কেনেকৈ চাম গতিকে মই আজি এইটো সংগত আপোনাক অকল সেই প্ৰয়োজনটো কথাটো কৈ দিছোঁ ইয়াৰ পিছত আমি কেনেকৈ আমি এই গোটেই কেৰিয়াৰ ৰিলেটেড কথাটো বা জব ৰিলেটেড বা অবজেক্টিভ ৰিলেটেড ইতিবাচক উদ্দেশ্য ৰিলেটেড কথাখিনি কেনেকৈ হলিষ্টিকেলি